নিশা দুষ্কৃতিকাৰীয়ে জ্বলাই দিলে ব্যৱসায় প্ৰতিষ্ঠান, পেট্ৰল ঢালি জ্বলাই দিলে ব্যৱসায় প্ৰতিষ্ঠান। মঙলদ চহৰৰ 2 নং ৱাৰ্ডৰ বিদুল আলী নামৰ ব্যক্তিগৰাকী ফাৰ্মাচীত চিকিৎসক ক্লিনিক প্ৰতিষ্ঠানত পেট্ৰল ঢালি জ্বলাই দিব দুষ্কৃতিকাৰীয়ে। চিচিটিভিত বন্দে দুষ্কৃতিকাৰীয়ে পেট্ৰল ঢালি জ্বলাই দিয়া সময় প্ৰতিষ্ঠান। স্থানীয় ৰাইজৰ তৎপৰতাত প্ৰতিষ্ঠানখন সম্পূৰ্ণ ভস্ম হোৱাৰ পৰা কঠোৰ অভিৰক্ষা। এই ঘটনা সন্দৰ্ভত মঙলদ সদৰ আৰক্ষী থানাত এজাহাৰ ৰাখে। এই পৰ্যন্ত ঘটনাস্থলত আৰক্ষী উপস্থিত হোৱা নাই। মোৰ মঙলদৈ টাউনৰ 2 নম্বৰ ৱাৰ্ড মোৰ ফাৰ্মাচী আছে, ফাৰ্মাচী উইথ চেম্বাৰ ৰয়েল মেডুৱেল। কিন্তু কথাটো হ'ল কি, ৰাতি মই 7:30 বজাত দোকানটো বন্ধ কৰিলোঁ। বন্ধ কৰি ঘৰত গুচি গ'লোঁ। আগতে যেনেকৈ বন্ধ কৰিছে ছেম টাইমতে বন্ধ কৰি ঘৰত গুচি গ'লোঁ। ঘৰত যোৱাৰ পিছত ৰাতিপুৱা মই 8 বজাত দোকানখন খুলিব আহিলোঁ। খুলিব আহি চাওঁ, কলা পৰি আছে। মোৰ ভয় লাগি মই চালোঁ, গোটেইটো চাটাৰ টাটা জ্বলোৱা আছে। তাৰপিছত মই লাইটটো চালোঁ, বাহিৰত লাইট এটা দি থৈ যাওঁ, লাইটটো চালোঁ, চাই লাইটটোতো জ্বলি আছে। মই ভাবিলোঁ শ্বৰ্ট চাৰ্কিটটো হোৱা নাই, যদি শ্বৰ্ট চাৰ্কিট হ'লে তেতিয়া লাইটটোতো নজ্বলিল হয়। তাৰপিছত ভয় ভয়কৈ তথাপিতো মই তালাকেইটা খুলিলোঁ। খুলি চাওঁ মানে কি, গোটেই তেল মানে বাৰণ্ডাখন তেল তেল হৈ আছে, মানে তেলৰ দাগ হৈ আছে। মই খুঙি লাৰি কাৰণে খুঙি চালোঁ, চাই পেট্ৰলৰ গোন্ধটো পালোঁ। পাই চালোঁ চাটাখন পূৰা মানে কি জ্বলি গৈছে, মোৰ ৰেকখনো জ্বলি গৈছে। এতিয়া কথাটো হ'ল, মই ৰাতিপুৱা মই প্ৰশাসনকো বস্তুটো অৱগত কৰালোঁ, এজাহাৰ এখন দিলোঁ 8:30-9 বজাত প্ৰশাসন আহিম বুলি কৈছে। আমাৰ ৰিপৰ্টাৰ বন্ধুসকলকো মই বস্তুটো জনালোঁ। এতিয়া কথাটো হ'ল কি, এই কামটো যোনে কৰিছে কালপিটটো, মই চিচি কেমেৰা ফুটেজতো চালোঁ। যেতিয়া মই চিচি কেমেৰা ফুটেজ খুলি চালোঁ, ল'ৰা এজন আহিছে, আহি পেলাই মানে পেট্ৰল ঢালিছে, ঢালি আপোনাৰ জুইটো লগাই দিছে, লাইটাৰ মাৰি জুইটো লগাই দিছে। এতিয়া ল'ৰাজন হেলমেট চেলমেট পূৰা পিন্ধি আছে, বেগ চেগ পিছফালে লৈ আছে। কথাটো হ'ল, এই কামটো কোনে কৰিছে, বস্তুটো তাৰমানে কি প্ৰশাসনে ভালকৈ তদন্ত কৰিলে চাগে ওলাব। মোৰ তেনেকৈ মোৰ কিন্তু শত্ৰুতা মোৰ ইয়াতে কাৰো লগত নাই। তেনেকৈ যিহেতু শত্ৰুতা নাই, মই এতিয়া কাক কেনেকৈ সন্দেহ কৰিম? হয়তো কোনোবা মোৰ ওপৰত তেনেকুৱা ই কৰি আছে। মোৰ দুখন এখন চেম্বাৰ আছে, এখন মোৰ মানে মেডিচিন আছে, ফাৰ্মাচী আছে, দুটা ৰুম একেলগে। ৰাতি 1:18 মই চি চি কেমেৰা ফুটেজত যেতিয়া চালোঁ, 1:18-20 তেনেকুৱা কামটো কৰিছে। ফুটেজত মোৰ বস্তুটো ধৰা পৰিছে, এজনকে ল'ৰাকে দেখিছোঁ তেল ঢালি জ্বলাই আছে, সেইখিনি গোটেই কমপ্লিট মানে ফুটেজত আছে, দেখা গৈছে। হেলমেট পৰিধান কৰি আছে। আৰক্ষীক মই খবৰটো দিছোঁ, আৰক্ষীক 8:30-9 বজাত মই দোকান খুলি যাই মই আৰক্ষী প্ৰশাসনক খবৰটো দিলোঁ, এজাহাৰো দিছোঁ। ইতিমধ্যে তেওঁলোকে আহিম বুলি কৈছে, আহিব, তেওঁলোক আহি তেওঁলোকে ভালকৈ তদন্ত কৰিব, চাব। মোৰ ৰেগখন পৰা গৈছে আৰু চাটাৰখন পৰা গৈছে বাহিৰৰ যিখন ৰেগ মানে ভিতৰৰ যিখন ৰেগ, জুইটো ভিতৰত সোমোৱা নাই। জুইটো চাগে ভিতৰত সোমালেতো আৰু কথা বেলেগে হৈ গ'লে। মঙলদৈ পৌৰসভাৰ